লকডাউন চলিছে ভাই, তো বাহিৰত যোৱা মানা আছে। আজি 19 তাৰিখ আৰু লগতে আজি লকডাউন 2.0 7 নম্বৰ দিন আৰু 9 দিন যাব বাকী আছে। তো ঘৰত এনেই বৰ হৈছোঁ, বেলেগ কামটো নাই আমাৰ। মই মোৰ আগৰ ভিডিঅ'ত একজন অলপ ওচৰত আহিম। মই আগৰ ভিডিঅ' এটাত কৈছিলোঁ যে মই ছবি আঁকো, কিন্তু মই কেতিয়াও দেখুওৱা নাই যে মই কি ছবি আঁকো। তো এতিয়া লকডাউন চলি আছে, ঘৰত বহি বহি এনেই বৰ হৈ। এনেই পঢ়ি থকাতকৈ মই ভাবিলোঁ মোৰ কেইটামান আৰ্ট ৱৰ্ক আপোনালোকক দেখাওঁ। আৰ্ট ৱৰ্ক মানে স্কেটছ, মই বেছিকেলি স্কেটছ কৰোঁ। তো সেইবাবে ভাবিলোঁ কেইটামান স্কেটছ আপোনালোকক দেখাওঁ। তো তাৰে আকৌ দুটামান কথা যে মই স্কেচিং আৰম্ভ কৰিছিলোঁ আজিৰ পৰা প্ৰায় 4 বছৰমান আগত। এনেতো সৰুৰ পৰা কিবা কিবি সৰু সুৰা স্কেটছ কৰিয়ে আছিলোঁ, কিন্তু মই স্কেচিং কৰাটো চিৰিয়াছলি ল'লোঁ যোৱা প্ৰায় 4 বছৰমান আগৰ পৰাই। এইখিনিয়ে ক'বলৈ গৈছিল, বেলেগ আৰু নাই। নাও লেট মি শ্ব' ইউ মাই আৰ্ট ৱৰ্কছ। ক'ব নোৱাৰোঁ যে টেক ইউটিউবাৰ বুলি কেনেকৈ ইমান টাইম বহি বহি কেমেৰা ওচৰত কৈ থাকে, মোৰতো ইমান ধৈৰ্য নাই। বাৰু এতিয়া আপোনালোকক মোৰ আৰ্ট ৱৰ্কছখিনি দেখাওঁ। तो एकेबारे प्रथमत আছে আমাৰ কেৰি মিনাটি। তো কেছে হে आप लोग। তাৰপিছত আৰু এবাৰ আছে কেৰি মিনাটি। এইটো স্কেটছ মই 3 বছৰমান আগতে আঁকিছিলোঁ। ফাৰ্ষ্ট কেৰি মিনাটিটো আঁকাৰ ধৰি লওক কেইমাহমান, 1 বছৰ চাগে। তো 1 বছৰমান আগতে আঁকিছিলোঁ। নেক্সট আছে আলিয়া ভট। তো এইটো মই 2-3 মাহমান আগতে আঁকিছিলোঁ। তো অলপ ওচৰতে দেখাই দিওঁ। গ্ৰেফাইট কাৰণে অলপ লাইটৰ কাৰণে জিলিকি আছে, নহ'লে কিবা এনেকুৱা টাইপ লাগিছে। নেক্সট আছে আমাৰ ৰনাল্ডো ভৈয়া। এইটো মই 1.5-2 মাহমান আগতে আঁকিছিলোঁ। আৰু এইবাৰ আহিছে আমাৰ সন্মুখত দি ওৱান এণ্ড অনলি জায়েন মালিক। ইয়াৰ পিছত আছে এইটো চকু হিউমেন আই। তো এইটো মই অলপমান ৰিয়েলিষ্টিক ট্ৰাই কৰিছিলোঁ। এইটো স্কেটছ মই আই থিংক 4-3 বছৰমান আগতে আঁকিছিলোঁ। ফাৰ্ষ্ট টাইম মই ৰিয়েলিষ্টিক কিবা ট্ৰাই কৰিছিলোঁ। এইটো স্কেটছ আগতে মোৰ কমেও 4-5 ঘণ্টা লাগিছে। জায়েন মালিকৰ পিছত আহিছে আমাৰ সন্মুখত আমাৰ টনি ভৈয়া। তো এইটো মই 2 বছৰমান আগতে আঁকিছিলোঁ। তো চাব পাৰে তেতিয়া অলপমান বিগিনাৰ লেভেলত আছিলোঁ। চাৰ্কল পেঞ্চিল ইউজ কৰিছিলোঁ কাপোৰটোত আৰু চুলিত। ইয়াৰ পিছত আমাৰ আৰু এবাৰ আহিছে আমাৰ টনি ভৈয়া, যিটো ইনকমপ্লিট হৈ আছে। এইটো একেবাৰে মোৰ ৰিচেণ্ট যিটো মই স্কেটছ মই কৰি আছোঁ। ইয়াৰ পিছত মই এতিয়া একো মই বেলেগ স্কেটছ কৰি থকা নাই। এইখনে মই একদম, আৰু এইটো অলপমান হাতৰ ফালেদি এইফালেদি অলপ ইনকমপ্লিট হৈ আছে। তো এইখিনি কৰিব আছে, আৰু এই চুলিখিনিৰ ডিটেইলিংখিনি অলপ ভালদৰে কৰিব আছে। আৰু এতিয়া একেবাৰে লাষ্ট বাট নট দ্য লিষ্ট, দ্য পৰ্ট্ৰেট অফ মাইণ্ড। এইখন মোৰ স্কেটছ। 1 ছেকেণ্ড একেবাৰে আপোনাক নামাই কেনে দেখাই আছোঁ। এইখন মোৰ পৰ্ট্ৰেট, যিখন মই আজিৰ পৰা প্ৰায় 3 মাহমান আগতে কমপ্লিট কৰিছোঁ। চাব পাৰে, আৰু মই যেন লাগি আছোঁ নে নাই ক'ব পাৰে। এইটোৱে আছিল আজি মোৰ স্কেটছ ডেমনষ্ট্ৰেশ্যনৰ লাষ্ট স্কেটছ। আৰু স্কেটছ আছে, সেইকেইটা মই কেতিয়াবা ব্লগৰ মাজতে দেখুৱাম। এতিয়া মই ইনকমপ্লিট টনি ষ্টাৰটো কমপ্লিট কৰিম, যিটো আগতে মোৰ আই থিংক 1-1.5 ঘণ্টা লাগিব। ইমান টাইমটো ভিডিঅ' নাচায়। সেইবাবে মই এটা টাইমলেছ বনাইছোঁ, সেইটো চাওক তেতিয়ালৈ।
এইটো মোৰ ফাইনেল স্কেটছটো চাই লওক এনেকুৱা হৈছে। এইখিনি আগতে মোক কমেও 1 ঘণ্টামান লাগিছে। ছবিকেইটা বহুত সময় লাগে, ছবিকেইটা ধৈৰ্য্যৰ বহুত প্ৰয়োজন। চ' এইটো আছিল আজি মোৰ এটা ইনডোৰ ব্লগ, ক'তো বাহিৰত যাব পৰা নাই কাৰণে ঘৰতে এটা ব্লগ বনাই দিলোঁ। চ' লগ পাম আপোনালোক নেক্সট ভিডিঅ'ত। এতিয়ালৈকে